অসমীয়া প্ৰতিদিন ডিজিটেলৰ খবৰেই সঁচা হল কেগৰ প্ৰতিবেদনত উন্মোচিত আৰু সত্য প্ৰমাণিত অসম আৰক্ষীৰ সংগঠিত 200 কোটিৰ অধিক টকাৰ কেলেংকাৰী এই বৃহৎ কেলেংকাৰীৰ আঁৰত সুনীল কাঠটিয়া এইজন ঠিকাদাৰৰ পৃষ্ঠপোষকতাত চলি আছে অসম আৰক্ষীত থানা আৰু বেৰেক নিৰ্মাণৰ নামত লুণ্ঠনৰাজ শেহতীয়াকৈ কেগে কব লগা হল অসম আৰক্ষীৰ মৈত্ৰী আঁচনিৰ অধীনত চলি থকা এই দুৰ্নীতিৰ কথা হাউচফিডৰ ঠিকাদাৰ সুনীল কাঠটিয়াই ইমান দিনে সম্পূৰ্ণ কৰিব নোৱাৰিলে অসম আৰক্ষীৰ বাবে নিৰ্মাণৰ ঠিকা লাভ কৰা 100 বেৰেকৰ নিৰ্মাণৰ কাম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ঘনিষ্ঠতা থকা বুলি এইজন ঠিকাদাৰ কাঠটিয়াই চলাই গৈছে বিনা দিঠাই লুণ্ঠন অসম আৰক্ষীত কাঠটিয়াই কি কৰিছে শুনক এই কাহিনী অসম আৰক্ষী আধুনিকীকৰণৰ বাবে মৈত্ৰী আঁচনিৰ অধীনত থানা আৰু বেৰেক নিৰ্মাণৰ নামত এটা প্ৰতিষ্ঠানে ভুৱা প্ৰমাণপত্ৰ দাখিলেৰে কোটি কোটি টকাৰ লুণ্ঠন চলাইছে ফৰৱানৰ অনুৰোধ মৰ্মে হাউচফেডক অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ে 100টা পুলিচ বেৰেক কিটচেন আৰু ডাইনিং হল ব্লক নিৰ্মাণৰ বাবে দায়িত্ব প্ৰদান কৰিছিল সেই সময়ৰ অসম আৰক্ষীৰ এম পি চিৰ ডি আই জি নিতুল গগৈয়ে এছ ভি আই অব্লিক 229/2018/ PT/32ৰ জৰিয়তে 24 মাৰ্চ 2020ত 262,49,18,800 টকা মূল্যৰ এই কামৰ দায়িত্ব হাউচফেডক প্ৰদান কৰিছিল এই পত্ৰ হৈছে এইখন হাউচফেডে এই সমস্ত কামৰ দায়িত্ব অৰ্পণ কৰিছিল ফ্ৰণ্টিয়াৰ চেলছ কোঅপাৰেচনক 262 কোটিৰো অধিক টকাৰ এই ঠিকা লাভ কৰা প্ৰতিষ্ঠানটোৱে আৰক্ষীৰ বেৰেক নিৰ্মাণৰ দায়িত্ব ললে যদিও যোৱা 3 বছৰৰো অধিক সময় সেই কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে মৈত্ৰী আঁচনিৰ নিয়ম অনুসৰি এনে কামৰ বাবে 2 বছৰৰ সময় ধাৰ্য কৰা হয় যদিও ৰহস্যজনকভাৱে এই ঠিকা প্ৰতিষ্ঠানটোৱে নিৰ্ধাৰিত সময়ত কাম সম্পূৰ্ণ কৰিব নোৱাৰাৰ পাছতো 40ৰ পৰা 50% ধন ইতিমধ্যেই আদায় লৈ লৈছে অসমীয়া প্ৰতিদিন ডিজিটেলৰ হাতত পৰা তথ্য অনুসৰি এটা আৰক্ষী বেৰেক নিৰ্মাণৰ নামত প্ৰতিষ্ঠানটোক আবণ্টন দিয়া হৈছিল 2,62,49,188 টকাকৈ সেই অনুসৰি কামৰূপ মেট্ৰ'ত 7টা ডিব্ৰুগড়ত 4টা নগাঁও 3টা মৰিগাঁও 2টা কামৰূপ গ্ৰাম্যত 2টা নলবাৰী 3টা বৰপেটা 3টা ধুবুৰী গোৱালপাৰা দক্ষিণ শালমৰা হোজাই দৰং তিনিচুকীয়া শিৱসাগৰ যোৰহাট গোলাঘাটত 3টাকৈ বেৰেক নিৰ্মাণৰ দায়িত্ব পাইছিল এই ঠিকা প্ৰতিষ্ঠানটোৱে ইয়াৰ উপৰি ডিমা হাছাও কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং শদিয়া চৰাইদেউ লখিমপুৰ শোণিতপুৰ ধেমাজি মাজুলী বিশ্বনাথ কোকৰাঝাৰ বঙাইগাঁও চিৰাং বাক্সা ওদালগুৰি কাছাৰ হাইৰাকান্দি কৰিমগঞ্জত 2-3টাকৈ পুলিচ বেৰেক নিৰ্মাণৰ ঠিকা হাউচফেডৰ জৰিয়তে এই প্ৰতিষ্ঠানটোৱে লাভ কৰিছিল এতিয়ালৈকে এটাও বেৰেক হস্তান্তৰ কৰা নাই অসম আৰক্ষীক প্ৰতিষ্ঠানটোৱে ইমানৰ পাছতো এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই অসম আৰক্ষী তথা হাউচফেডে হাউচফেডৰ একাংশ ক্ষমতাশালী লোকৰ কৃপাধন্য এই প্ৰতিষ্ঠানটোৰ মালিক সুনীল কাঠটিয়া এই ঠিকাদাৰজনে নিজৰ ইচ্ছা অনুসৰি কাম কৰি প্ৰকৃত কামতকৈ অধিক কাম কৰা দেখুৱাই ঠিকাৰ বাবদ আবণ্টিত 40ৰ পৰা 50% ধন ইতিমধ্যেই উলিয়াই নিছে সাধাৰণ চিমেণ্ট আৰু মৰ্টাৰ প্ৰযুক্তিৰে এই কামবোৰ কৰিব পৰা গ'লহেঁতেন যদিও অধিক লাভৰ আশাত এই ঠিকাৰ বাবে ঠিকাদাৰী প্ৰতিষ্ঠানটোক পি ই বি প্ৰযুক্তি ব্যৱহাৰ কৰিবলৈ দিয়া হৈছিল কোৱা হৈছিল সেই প্ৰযুক্তিৰ ব্যৱহাৰে কম সময়ৰ ভিতৰতে সেই বেৰেকসমূহৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব কিন্তু ইয়াৰ বিপৰীত ছবিহে এতিয়া দেখিবলৈ পোৱা গৈছে ওপৰত শক্তিশালী পক্ষৰ আশীৰ্বাদ থকা বুলি এই ঠিকা প্ৰতিষ্ঠানটোৱে নিজৰ মইমতালিৰে ঠিকাৰ কাম কৰি গৈছে বহু স্থানত এতিয়া হাবি বনে আৱৰি পৰিছে এনে বেৰেক নিৰ্মাণস্থলীত মন কৰিবলগীয়া যে হাউচফেডে ঠিকা দিয়াত ফ্ৰণ্টিয়াৰ চেলছ কোঅপাৰেচনৰ পি ই বি নিৰ্মাণৰ কি অভিজ্ঞতা আছে সেয়া পৰীক্ষা কৰাই নাছিল অথচ এনেধৰণৰ কামৰ বাবে এয়া এক বাধ্যতামূলক যোগ্যতাৰ চৰ্ত হ'ব লাগিছিল অসমীয়া প্ৰতিদিন ডিজিটেলৰ হাতত পৰা তথ্য অনুসৰি এই প্ৰকল্পৰ বাবে প্ৰতিষ্ঠানটোক যি টেকনলজি ব্যৱহাৰ কৰিবলৈ দিয়া হৈছিল সেই পি ই বি নিৰ্মাণ প্ৰযুক্তি ব্যৱহাৰে ভৱন নিৰ্মাণ কৰাৰ কোনো অভিজ্ঞতাই নাছিল তেনেধৰণৰ অভিজ্ঞতা নথকাকৈ বা পি ই বি নিৰ্মাণৰ সম্পূৰ্ণতাৰ প্ৰমাণপত্ৰ নথকা এই ঠিকা প্ৰতিষ্ঠানটোক কোনে কি কাৰণত 262 কোটি টকীয়া ঠিকা আবণ্টনেৰে পুৰস্কৃত কৰিলে সেয়াও এক তদন্তৰ বিষয় হৈ পৰিছে ঠিকা লাভ কৰা 50 ইউনিট বেৰেক সম্পূৰ্ণ কৰি হস্তান্তৰ কৰাৰ স্তৰত আছিল যদিও যোৱা 2টা বছৰে সেইবোৰ তেনেদৰেই পেলাই থৈছে অথচ
অসমৰক্ষীৰ বহু জবানে এই বেৰেকৰ অভাৱত ৰোধে বৰখুনে থাকি দায়িত্ব পালন কৰিবলগা হৈছে। অসম পুলিচ হাউচিং কোঅপারেশন লিমিটেডে এনে কাম কৰাৰ অভিজ্ঞতা থকাৰ পাছতো কাঠটিয়াক লুটিবলৈ সুযোগ দিয়াৰ স্বার্থতে মৈত্রী আসনির এই কামবোৰ হাউচফেডৰ দায়িত্বলৈ নি তার ঠিকা কাঠটিয়াক প্রদান কৰা হৈছিল। ইফালে 2.62 কোটি টকাৰ ব্যয়ৰে নির্মাণৰ ঠিকা দিয়া এই বেৰেসমূহৰ প্ৰচলিত অসামৰিক অভিযান্ত্ৰিক আকলনৰ বাহিৰত অত্যাধিক ধন আবণ্টন কৰা হৈছিল প্ৰতিটো বেৰেকৰ বাবে। APWD বিল্ডিঙৰ এষ্টিমেট আছিল এই 100 বেৰেকৰ DPRৰ আধাৰ, কিন্তু সেয়া নিৰ্মাণ কাৰ্যত কিমান মানি চলা হৈছে সেয়াও লক্ষণীয় বিষয়। প্ৰায় 60টা বেৰেকৰ প্লিণ্টলৈকে নিৰ্মাণ কৰিয়েই কাঠটীয়া বাহিনীয়ে উলিয়াই নিছে 1 কোটিকৈ টকা, কিন্তু এই ঠিকাৰ আবণ্টনত দিয়া নিৰ্দেশনাত স্পষ্টকৈ আছে যে প্লিণ্টলৈকে কাম সম্পূৰ্ণ হলে 25% ধনহে আদায় দিয়া হ'ব। এনেদৰে চূড়ান্ত অৱহেলাৰে কাঠটীয়া বাহিনীয়ে অসম আৰক্ষীৰ মৈত্ৰী আঁচনিৰ ধন বেৰেক নিৰ্মাণৰ নামত কৰি গৈছে লুণ্ঠন। প্ৰতিখন জিলাত কাঠটীয়াই নিৰ্মাণ কৰা বেৰেকসমূহৰ কাম কি পৰ্যায়ত আছে সেই তদন্ত চলালেই ওলাই পৰিব কাঠটীয়া বাহিনীয়ে কৰা কামৰ নমুনা। ইফালে 100টা বেৰেকৰ উপৰিও 19খন থানাৰ কামৰ ঠিকাও এই কাঠটীয়াৰ হাততেই অৰ্পণ কৰা হৈছিল। সেই থানাসমূহৰ নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই যদিও কৰা কামতকৈ অধিক কামৰ ধন কাঠটীয়াই তেওঁ নিৰ্মাণ প্ৰতিষ্ঠানটোৰ নামত উলিয়াই নিছে। এই থানাসমূহৰ নিৰ্মাণ ব্যয়তকৈ 4 গুণৰ অধিক হাৰত ধন কাঠটীয়াই বিভিন্ন পক্ষক মেনেজ কৰি সংগ্ৰহ কৰিছে। কাঠটীয়াক দিয়া দায়িত্বৰ বিপৰীতে APCHL-এ ইটা আৰু মৰ্টাৰ টেকনলজি ব্যৱহাৰেৰে বহু সংখ্যক থানাৰ নিৰ্মাণ সম্পূৰ্ণ কৰিছে। তাৰ পাছতো কাঠটীয়াৰ প্ৰতি এনে প্ৰীতিৰ নিশ্চয় কাৰণ আছে। কেৱল থানা নিৰ্মাণতেই নহয়, পুৰণি থানাসমূহ ভঙাৰ নামতো কাঠটীয়া বাহিনীয়ে লুটপাট চলাইছে। নাজিৰা ডিমৌ ঠেলামৰা থানাৰ পুৰণি বিল্ডিং ভঙাৰ নামত ক্ৰমে 12 লাখ, 10 লাখ আৰু 6 লাখ টকাৰ বিল আদায় দিছিল কাঠটীয়া বাহিনীয়ে। থানাৰ পুৰণি বিল্ডিং ভঙাৰ নামত এই হাৰত ধন আদায় দিয়া হৈছে কাঠটীয়াক। ফ্ৰণ্টিয়াৰ ষ্টীলছ কৰ্পৰেশ্যনে যদিও দাবী কৰে PEB ষ্টীল ষ্ট্ৰাকচাৰ IIT/NIT পৰীক্ষা কৰা হৈছে, কিন্তু প্ৰকৃততে এই PEB ষ্ট্ৰাকচাৰৰ মুখ্য উপাদানসমূহ এই প্ৰতিষ্ঠানটোৰে গড়চুক বৰাগাঁৱত থকা নিজা ফাৰ্মত কোনো পৰীক্ষাৰ অবিহনেই প্ৰস্তুত কৰা হয়। উপযুক্ত তদন্ত কৰিলে জুলুঙাৰ মেকুৰী ওলাই পৰিব। প্ৰশ্ন হয়, এনে PEB ষ্টীল ষ্ট্ৰাকচাৰ কি গুণগত মানৰ? এই ফাৰ্ম আৰু PEB ষ্ট্ৰাকচাৰ নিৰ্মাণৰ বাবে আছেনে কাঠটীয়াৰ অনুজ্ঞাপত্ৰ? এইবোৰৰ গুণগত মান পৰীক্ষা কৰে কোনে? এনেবোৰ বেমেজালিৰ মাজেৰে অসম আৰক্ষীত হাউচফেডৰ জৰিয়তে লুণ্ঠন অব্যাহত ৰাখিছে এইগৰাকী ঠিকাদাৰে। আনহাতে ঠিকাৰ নামত ৰাজনৈতিক ক্ষমতাৰ ব্যৱহাৰে অসম আৰক্ষীৰ আন্তঃগাঁথনিকে দুৰ্বল কৰি তুলিছে কাঠটীয়াই। ক্ষুদ্ৰ উপ ঠিকাদাৰ সামগ্ৰীৰ যোগানকৰ্তাসকলকো বিভিন্ন সময়ত ভাবুকি দি তেওঁলোকৰ প্ৰাপ্য ধন পোৱাৰ পৰাও বঞ্চিত কৰি ৰাখিছে। এইগৰাকী ঠিকাদাৰৰ হাতত এতিয়া অসম আৰক্ষীৰ বেৰেকৰ নিৰ্মাণ কাৰ্য কেতিয়া সম্পূৰ্ণ হয় সেয়া কোনেও নাজানে। কেৱল ইয়াতেই শেষ হোৱা নাই কাঠটীয়াৰ অনিয়মৰ কাহিনী। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন সময়ত স্বচ্ছ আৰু নিকা প্ৰশাসনৰ কথা কয়। এই সকলোতে আঘাত সানিছে কাঠটীয়াৰ এনে কৰ্মকাণ্ডই। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।